Dr. Tang. My Dr. Sao, Puspa Gogoi, Rajolete, and Urkuy Visheshu, Pino Tang Lai, Pokolka Moy, Bikheta, Potakovu Visheshu, Purbanchal Tai Sahitya Sabha, John Mosley, Unesco, Takakistan. বহু কষ্টমূৰত পূৰ্বাঞ্চল তাই ক্ষেত্ৰৰ জন্ম হৈছিল আৰু সংগঠন হৈছিল প্ৰথম সভাপতি আমাৰ চাওঁ মৰুং চাওঁ ডম্বৰ ডেৰা ফুকনৰ মৃত্যু হ'ল আৰু আমাৰ পূৰ্বাঞ্চল তাই ক্ষেত্ৰত থকা অজস্ৰ ব্যক্তি যেনে ইন্দ্ৰমন বুঢ়া বিমল বৰপাত্ৰ গোহাঁই ৰত্নেশ্বৰ বুঢ়া গোহাঁই তাৰপিছত ধৰক এই এনেকৈ সেই ফুকন মনোরঞ্জন ফুকন আনন্দ গগৈ গোপাল বৰগোহাঁই সকলো প্রায় বহু লোকের মৃত্যু হল আর শেহতীয়া সভাপতি আমার হেম বুড়াগাঁও তেখেতের মৃত্যু হল মই নিজেও আজি 77 বছর বয়সত মই রোগাগ্রস্ত হয়েছো মোর ক্যান্সার বেমার হয়েছে বলে মই নিজে জানিছো আর ট্রিটমেন্ট করে আছো গতি এই অবস্থাত পূর্বাঞ্চল তাই সাহিত্য সভার কারণে যথেষ্ট ত্যাগ করলো আর মই নহয় মোৰ সতীত্ব বহুতে ত্যাগ কৰিলে আৰু সতীত্ব বহুকেইজনৰ মৃত্যু হ'ল ইতিমধ্যে গতিকে পূৰ্বাঞ্চল তাই সাহিত্য সভাৰ কৰ্মকৰ্তা দুয়োজনে কিবা কাৰণে হয়তো বেয়া কাম কৰিব পাৰে তেওঁলোকক সংশোধন কৰি ল'ব লাগিব পূৰ্বাঞ্চল তাই সাহিত্য সভা আগৰ যিটো উদ্যোগ সেই উদ্যোগটো হয়তো কমি গৈছে গতিকে এইটো ৰাইজে ঠিকঠাক কৰি ল'ব লাগিব সমালোচনা কৰি আত্মসমালোচনা সমালোচনাৰ যোগেদি ঠিক কৰিব লাগিব কিন্তু পূৰ্বাঞ্চল তাই সাহিত্য সভা ধ্বংস কৰি নতুনকৈ কিবা অনুষ্ঠান গঢ়ি যদি সমান্তৰালভাৱে পূৰ্বাঞ্চল তাই সাহিত্য সভাক পুনশ্চাদ কৰিব বিচাৰে সেইটো বৰ অন্তৰত মই যথেষ্ট দুখিত হৈছোঁ আৰু কাৰণ পূৰ্বাঞ্চল তাই সাহিত্যৰ তিনিটা কাৰ্যালয় বনালোঁ তিনিটা কাৰ্যালয়ৰ নাম দিলোঁ ডম্বৰ ডেৰাক বন সেইটো পাঠচকু আকৌ গাঁৱত আৰু পূৰ্ণকান্ত বুঢ়াগাঁও বন পুৱাঙত সেইটো বনালোঁ কেন্দ্ৰীয় কাৰ্যালয় ধেমাজিত চাওঁ শিৱগোহাঁই বুঢ়া শিৱ বুঢ়াগাঁও ভৱন সেইটো ধেমাজিত দুমহলীয়া এটা কাৰ্যালয় হৈছে এতিয়া তিনিমহলীয়া হ'বলৈ গৈ আছে আৰু পূৰ্বাঞ্চল তাই ক্ষেত্ৰৰ এনেকৈ আমাৰ নিজস্ব মাটি নিজস্ব পতা আছে আৰু পূৰ্বাঞ্চল তাই ক্ষেত্ৰ বাই মই সম্পাদক বা সভাপতি হৈ থকা সময়ত প্ৰায় 5খনমান ইণ্টাৰনেশ্যনেল কনফাৰেঞ্চ আমি পালিলোঁ গোটেই থাইলেণ্ড আৰু ইউৰোপৰ মানুহ যথেষ্ট আহিলে প্ৰতিনিধি আহিলে আমি গোটেই তাই ক্ষেত্ৰৰ ভাষা সংস্কৃতি সম্পৰ্কে বিশ্বত প্ৰচাৰ কৰিব পাৰিলোঁ গতিকে আৰু যথেষ্ট কাম আমি কৰিছোঁ প্ৰায় 200 কেইটা উলিয়াইছোঁ 200জন তাই ভাষাৰ শিক্ষকক আমি নিযুক্তি দিব পাৰিলোঁ গতিকে এনেকুৱা বহুত কাম কৰা হ'ল আৰু ইমানখিনি কামৰ কথা মই কঠীয়া নিদিওঁ কাম কৰিলোঁ গতিকে কিন্তু পূৰ্বাঞ্চল তাই সাহিত্যৰ আজিৰ দুৰৱস্থা দেখি মোৰ নিজৰ অন্তৰত আঘাত লাগিছে কাৰণ জীৱনটো মই মনে প্ৰাণে পূৰ্বাঞ্চল সাহিত্য সভাত আছোঁ পূৰ্বাঞ্চল তাই সাহিত্য সভা বুলি ক'লেই মোৰ মনটো উচলি উঠে গতিকে এনেকুৱা এটা অনুষ্ঠান ধ্বংস মুখলৈ যাব দিব নোৱাৰি আপোনাক সকলোৱে অনুৰোধ জনালোঁ আপোনালোকে যিকোনো প্ৰকাৰে পূৰ্বাঞ্চল তাই সাহিত্য সভাক ধ্বংস নকৰিব আৰু ইয়াক উজ্জীৱিত কৰি তোলক কৰ্মকৰ্তা দুয়োজন বেয়া হৈছে সেইকেইজনক আঁতৰাই মেলি সুন্দৰ কৰি ইয়াক পৰিশোধিত কৰি লওক আৰু পূৰ্বাঞ্চল লং লিপ পে অংলে কুণ্ডন চুন পাওঁ পে অংলে পূৰ্বাঞ্চল তাই সাহিত্য সভা বানে পাওঁ টাই খুব টান